মহারাজ আমার প্রণাম গ্রহণ করো। মোক মহারাজ নভুলিবৰ বাবে তোমাক অনেকবাৰ মই কৈ আহিছো, যাৰ দৃষ্টি নাই, যি পৰক আশ্ৰয় কৰি খুপি খুপি জীৱনৰ বাটত আগবাঢ়িব লাগে, সেইজনক মহাৰাজ বুলি কোৱাৰ কি যুক্তি আছে ৰাণী? কি যুক্তি আছে? এই ৰাজ সিংহাসনত বহিলেও মই ৰজা হৈ ৰাজদণ্ড হাতত থাকিলেও শাসনী ক্ষমতা মোৰ নাই ৰাণী, মোৰ নাই। মোৰ বাবে ৰজা হোৱা এক পৰীক্ষাক মাথোন। মহারাজ ৰাণী, আপুনি আমাৰ বাচ্চা দুৰ্যোধনক বুজাবচোন, সি আপোনাৰ কথা নিশ্চয় শুনিব। সি মোৰ কথা নুশুনে ৰাণী, সি মোৰ কথা নুশুনে। কিয় নুশুনিব মহাৰাজ? অভিমানী হলেও মোৰ দুৰ্যোধন অবিবেচক নহয়। আপুনি তাৰ পিতা, জন্মদাতা, সি আপোনাৰ কথা নিশ্চয় শুনিব। আৰু তুমিতো তাৰ মাতা। মহাৰাজ, পুত্ৰই যদি পিতাৰ কথা শুনিব পাৰে, মাতাৰ কথা নুশুনাকে নাথাকে ৰাণী। মই কিমান বুজালো তাক, কিমান অনুনয় বিনয় কৰিলো তাক, সকলো দেখোন মিছা হল মহাৰাজ, মিছা হল। আৰু মই কি তাক বুজোৱা নাই? মই তাক অনুৰোধ কৰিবলৈ বাকী ৰাখিছো মহাৰাজ। আৰু তোমাকো দেখিছো ৰাণী, ধৃতৰাষ্ট্ৰক জন্মান্ধ বুলি, বৃদ্ধ অপদাৰ্থ বুলি বিশ্বাস নকৰিবলৈ শিকিছা ৰাণী। অভিনয় নকৰিব মহাৰাজ। এই কুৰুক্ষেত্ৰ ৰণৰ কাৰণ কৌৰৱৰ পিতা আপুনি মহাৰাজ, আপুনি তাৰ বাবে বেছি দায়ী মহাৰাজ, বেছি দায়ী। মোক শাস্তি দিয়া ৰাণী, মোক শাস্তি দিয়া। ৰাজেশ্বৰী তুমি, ৰাজমাতা তুমি, মোক শাস্তি দিয়া। মহাৰাজ, 98টা পুত্ৰৰ অকাল মৃত্যু দেখিও যাৰ বুকু নকপিল, সেই কাচিতীয়া পুৰুষক, সেই পাষাণক, সেই অবলাদাৰে কি শাস্তি দিব মহাৰাজ? সেই অবলাদাৰে কি শাস্তি দিব? পুত্ৰৰ শোকত জৰ্জৰিত হ'ব লাগে মই হৈছো।
হৈছো ৰাণী বহুত আগতেই হৈছো যিদিনা তুমি করুণাময়ী জননীয়ে মহারাজ নিজ গর্ভ ধারণ করা দেবকীক মেরে মহারাজ লোর মুদ করে মরিয়াই মরিয়াই মহারাজ মাংস পিণ্ডত পরিণত করেছিলা এই দিনাই মই জর্জরিত হইছো রানী মহারাজ আজি আজি আৰু অশ্ব টুকিবলৈ মোৰ বাকী নাই অশ্ব নদী শুকাই শেষ হৈ গ'ল মহারাজ মোৰ মোৰ বুকুৰ নিজৰা শুকাই শিলৰ তলি ওলাই পৰিল মহারাজ কান্ধাৰী মহারাজ কান্ধাৰী মহারাজ কান্ধাৰী সেয়া আমার বাচ্চা দুর্যোধনের পদশব্দ গান্ধাৰী নিশ্চয় বাচ্চা আমার কাষলৈ আহিছে মতি ভস্ত হে দুৰ্বল মই হে অস্থিৰ মগজু হে কিবা কম বুলি হে কিবা কৈ পেলালো গান্ধাৰী হে মোক ক্ষমা কৰা গান্ধাৰী মোক ক্ষমা কৰা মহারাজ দুৰ্যোধন আহিছে মহারাজ আহ! সেয়া মোৰ ঘূৰাইছে ৰাণী মহারাজ মই স্থিৰে থাকিব নোৱাৰো মোক অন্তেশপুৰলৈ লৈ বোলা ৰাণী বলক মহারাজ তুমি বোলে মোক মাতি পঠাইছিলা মাতিছিলো দুৰ্য কোৱাই কিয় মাতালা আই তোমাৰ হৈছে কি নামাতা কিয় একো হোৱা নাই তেন্তে কোৱাই তোমাৰ আদেশত কুৰুক্ষেত্ৰৰ পৰা লৰি আহিছো কম ক দুৰ্যোধন তই মোৰ কথা শুনিবি কোনদিনাখন তোমাৰ অবাধ্য হৈছো জননী তেন্তে তেন্তে এই যুদ্ধ তই পৰিত্যাগ কৰ বাছা মোৰ সকলো গ'ল কেৱল তই আৰু দুঃশাসন আছ গতিকে সেই যুদ্ধ কৰিব নালাগে সেই যুদ্ধ তই পৰিত্যাগ কৰ আই সেই একেটা কথাকে কিয় বাৰে বাৰে ধৰি আছা কিয় ধৰি আছো মই পুত্ৰৰ সুখ যে কিদৰে বুজাম মই ভৰ বয়সত এটাকৈ দুটা কম এশ সন্তানে মোক এৰি গুচি গ'ল সিহঁতে মোৰ বুকু খুৱাই আছিলো আজি সেই বুকু ধ্বংস হ'বলগীয়া হ'ল কিয় সেই দুৰ্যোধন তই মোৰ কথা ৰাখ বাছা তই যুদ্ধ কৰিব নালাগে আই বাছা পৰিহাৰ কৰিলে সমল আহিবা জানো মিতপুৰীৰ পৰা প্ৰেত ভাতৃ ঘূৰি দুৰ্যোধন পৰিহাৰ কৰিলে সমল পাৰিম নে মুচিব জননী কপালৰ ভাগ্য ৰেখা বিধাতাই লিখা নোৱাৰে মুচিব কেৱে বিধিৰ বিধান সেই বুলি আপোন ঘৰত জ্বলিছে যি কুৰা জুই তাক তই জ্বলিবলৈ নিদিবি দুৰ্যোধন তাক তই জ্বলিবলৈ নিদিবি যি অগ্নিয়ে দাহন কৰিলে মোৰ
হাতা স্নেহ যে অগ্নিয়ে দহন করিলে মোর আত্মীয় স্বজন সেই অগ্নি চলক জননী হব লগা আছে যদি সোণার হস্তিনামুর হক সরকার নতুবা নিজে পুরি দাইশ ভস্ম হই উড়ি উড়ি গুছি যাম পার পারল মাতৃৰ আজ্ঞা তই লংঘন নকৰিবি পুত্ৰ সন্তানক অপৰাধী নসজাবা মাতা জানো মই বেদবাণী তোমাৰ আদেশ কিন্তু কি কৰিবা জননী মেলি দিলো তৰি মোৰ মহাজলধি নাহে ঘূৰি নোৱাৰো ঘূৰাব মই তথাপি নাপাই মাতা তাৰ লক্ষ্যতি পাঁচখন গাঁও মাত্ৰ খুজিছে পাণ্ডৱে তাকে দি নকৰ কিয় সন্ধি দয়াশীল ভীমাৰ্জুন নোহে অবুজন সাদৰে সন্মতি দিব তোক সন্ধিৰ প্ৰস্তাৱত সন্ধি বাছা কৌৰৱৰ সন্ধি মাতা পাণ্ডৱৰ সতে ক্ষতি একো নাই কিন্তু সেই সন্ধিৰ বাবে যুদ্ধ আয়োজন মোৰ নাছিল জননী সেই সন্ধিৰ বাবে লক্ষ লক্ষ বীৰে প্ৰাণৰ মমতা এৰি এৰি প্ৰিয়জন নাই কৰা পাণ্ডন উন্মাদৰ দৰে মাতা জন্ম মোৰ ক্ষত্ৰিয়ৰ কুলত বীৰ মই চন্দ্ৰবংশী ৰাজ ৰাজেশ্বৰ প্ৰাণৰ ভয়ত আজি কাপুৰুষ হৈ পাণ্ডৱৰ চৰণতে বলিপাত জনাই সন্ধি ভিক্ষা মই নকৰো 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 হে মাতা সন্মুখত তুমি মোৰ আৰাধ্য জননী কাষৰে সজ্জাত জন্মদাতা পিতা মোৰ উপাস্য দেৱতা দুয়োৰে আগত পুনু কৰো নিবেদন যুদ্ধত আজি পাণ্ডৱক সাক্ষ্যমেদিনী প্ৰাণন্তেও মই নিদিওঁ হ'ব লগা আছে যদি সোণৰ হস্তিনামৰ হক সৰকাৰ দিব লগা আছে যদি দিম ৰঙা ৰক্তকা বাছা দুৰ্যোধন পিতা দুৰ্যোধন পিতা বাছা দুৰ্যোধন মোৰ পিতা আশীৰ্বাদ কৰিছোঁ তোক যুদ্ধ জয়ী হ যেন তই পিতৃৰ পদে মতি যেন চিৰদিন ৰয় আৰু যদি হয় পৰাজয় তোমাৰ সন্তান মই নাই মোৰ মৃত্যু ভয় ৰাণী ৰাণী মোক অন্তেপুৰলৈ লৈ বলা ৰাণী মোক অন্তেপুৰলৈ লৈ
আমার কথা না খেলে মহারাজ, আমার কথা না খেলে দুর্যোধনে না খেলে